কেন্দ্ৰীয় চৰকাৰে অবহেকত ডিজেলৰ মূল্য বৃদ্ধি কৰিলে। প্ৰতি লিটাৰ ডিজেলৰ মূল্য 50 পইচাকৈ বৃদ্ধি কৰাৰ লগতে কেন্দ্ৰীয় চৰকাৰে এটা নিৰ্দিষ্ট সময়লৈকে তেল কোম্পানীসমূহক ডিজেলৰ মূল্য বৃদ্ধি কৰিবলৈ অনুমতি প্ৰদান কৰে। তেল কোম্পানীসমূহৰ মতে প্ৰতি লিটাৰ ডিজেলত 9.60 টকাকৈ তেওঁলোকে লোকচান ভৰি আছে আৰু লোকচানৰ এই পইচা পূৰ নোহোৱালৈকে তেল কোম্পানীসমূহে সময়ে সময়ে কম পৰিমাণে হ'লেও ডিজেলৰ মূল্য বৃদ্ধি কৰি থাকিব। ইয়াৰ আগতে যোৱা 14 ছেপ্টেম্বৰত ডিজেলৰ মূল্য বৃদ্ধি কৰা হৈছিল 5.63 টকাকৈ। ৰেল ভাড়া বৃদ্ধিৰ পাছত ডিজেলৰ মূল্য বৃদ্ধিয়ে দেশৰ জনতাক আৰু সংকটৰ ফালে ঠেলি দিব, কাৰণ ভাৰতত ডিজেল ব্যৱহাৰ হয় পৰিবহণ ক্ষেত্ৰত, কৃষি ক্ষেত্ৰত, উদ্যোগ ক্ষেত্ৰত। ইয়াৰ ফলত প্ৰতিটো বস্তুৰে মূল্য বৃদ্ধি হোৱাটো প্ৰায় খাটাং। আনহাতে চৰকাৰে ৰন্ধন গেছৰ ক্ষেত্ৰত ৰাজসাহায্যযুক্ত চিলিণ্ডাৰৰ সংখ্যা 6টাৰ পৰা 9টালৈ বৃদ্ধি কৰিছে। অৰ্থাৎ প্ৰতি বছৰে এটা পৰিয়ালে ৰাজসাহায্যযুক্ত ৰন্ধন গেছৰ চিলিণ্ডাৰ 9টাকৈ পাব। লগতে সাহায্যবিহীন চিলিণ্ডাৰৰ দাম বৃদ্ধি কৰিছে 51 টকাকৈ। অৰ্থাৎ বছৰত 10টা চিলিণ্ডাৰ ব্যৱহাৰ কৰা পৰিয়ালে শেষৰটো চিলিণ্ডাৰ প্ৰায় 951 টকাত ক্ৰয় কৰিব লাগিব। চৰকাৰে জনতাক সামান্য সকাহ দি পেট্ৰলৰ মূল্য প্ৰতি লিটাৰত 25 পইচাকৈ হ্ৰাস কৰিছে। কিন্তু অত্যাৱশ্যকীয় সামগ্ৰীৰ যিটো হাৰত মূল্য বৃদ্ধি হৈছে সেইটোৰ তুলনাত এই সকাহ তেনেই নগণ্য। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদ্বীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।